মৃত্যু ছটাই বৰহাৰণ্যত পুনৰ ওলাইছে নাহৰ পুতুকী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মাতৃ হীৰাবেন মোদীৰ দেহাৱসান 100 বছৰ বয়সত মৃত্যু মাতৃ হীৰাবেন মোদীৰ আহমেদাবাদৰ এখন ব্যক্তিগত হস্পিতালত কুকুৰবাৰে পতি নিশা মৃত্যু হয় হীৰাবেন মোদীৰ বুধবাৰে প্ৰধানমন্ত্ৰী মোদীয়ে একেবাৰৰ বাবে সাক্ষাৎ কৰিছিল মাতৃ আৰক্ষীয়ে গিজগিজাই থকা গুৱাহাটী মহানগৰীৰ পুনৰ ভয়ংকৰ ঘটনা বন্ধুক হত্যা কৰি মৃতদেহ পেলাই দিলে জংঘলত অফলাইনত কেব বুক কৰি নিছিল মৃতদেহ কেব চালকৰ তথ্যৰ ভিত্তিত গ্ৰেপ্তাৰ হত্যা কৰি হিতেশ দাসক ক্ৰিকেটাৰ ঋষভ পণ্টৰ বাহন দুৰ্ঘটনাত পতিত উত্তৰাখণ্ডৰ ৰুৰ্কীত সংঘটিত দুৰ্ঘটনা জ্বলি ভস্মীভূত হল ক্ৰিকেটাৰগৰাকীৰ বাহন দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত পণ্টক ভৰ্তি কৰা হৈছে ডেৰাডুনৰ মেক্স হস্পিতালত বিশ্ব ফুটবলৰ মহানায়ক পেলেৰ দেহাৱসান কৰ্কট ৰোগত আক্ৰান্ত হৈ 82 বছৰ বয়সত মৃত্যু কলা মুকুতা খ্যাত পেলেৰ তিনিবাৰকৈ বিশ্বকাপ জয়ৰ খিতাপ অৰ্জন কৰা মহান খেলুৱৈজনৰ মৃত্যুত বিশ্বৰ ক্ৰীড়ানুৰাগীৰ মাজত শোক ৰাধিকা মাৰ্চেণ্টৰ সৈতে বিবাহপাশত আবদ্ধ হ'ব অনন্ত আম্বানী ৰাজস্থানৰ শ্ৰীনাথজী মন্দিৰত সম্পন্ন এংগেজমেণ্ট অনুষ্ঠান পৰিয়াল আৰু বন্ধু বান্ধৱীৰ উপস্থিতিত অনুষ্ঠিত হ'ল এংগেজমেণ্ট অনুষ্ঠান কাজিৰঙালৈ ক্ৰমে কমি আহিছে আলহী পক্ষীৰ আগমনৰ সংখ্যা যাক লৈ চিন্তিত হৈ পৰিছে পক্ষীবিদ তথা প্ৰকৃতিপ্ৰেমীসকল পূৰ্বতে ডিচেম্বৰ মাহৰ শেষৰ ফালে কাজিৰঙাৰ প্ৰতিখন বিল তথা জলাশয়ত উপচি পৰে ভিন্ন দেশৰ আলহী পক্ষীসমূহে কিন্তু এইবাৰ যথেষ্ট কমকৈ আহিছে আলহী পক্ষীসমূহ জলবায়ু পৰিৱৰ্তনৰ বাবে আলহী পক্ষীৰ আগমনৰ সংখ্যা কমি আহিছে বুলি মত প্ৰকাশ কৰাৰ লগতে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধও এক কাৰণ হ'ব পাৰে বুলি মত প্ৰকাশ কৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ গৱেষণা বিষয়া ৰবীন্দ্ৰ শৰ্মাই বিগত বৰ্ষৰ তুলনাত আধাতকৈও কমকৈ আলহী পক্ষীৰ আগমন ঘটিছে কাজিৰঙালৈ পূৰ্বতে এই সময়ছোৱাত আলহী পক্ষীৰ কলৰৱত মুখৰিত হৈ থকা চহলা মোনাবিল শুকানি কাৰাচিঙত এইবাৰ কম সংখ্যক পক্ষীৰ উপস্থিতি যাৰ বাবে হতাশ হৈ পৰিছে পক্ষীৰ প্ৰতি আকৰ্ষিত দেশী বিদেশী পৰ্যটকসকল আলহী চৰাই আৰু ইয়াতে মানে পোৱালি জগোৱা চৰাইকে আদি কৰি আমাৰ মেনেজমেণ্ট প্লেনত আমি 482 ৰেকৰ্ড আছে কেইবাটা হেৰিৰ পৰা মিলাই কিন্তু আমাৰ বিশেষ হেৰি নেচাৰেলিষ্ট আনাৰুদ্দিন চৌধুৰী ছাৰ তেখেতৰ মতে ইয়াতে মানে 525টামান চৰাই বিধ আৰু আমি এই যে যোৱা 4 বছৰ একেলেথেৰিয়ে মানে পক্ষী গণনা যিটো হেৰিৰ আলহী চৰাইৰ পক্ষী গণনা সেইমতে তাৰে লগত 2-1টা যিটো ৱেটলেণ্ড মানে জলাভূমিৰ ওচৰে পাজৰে থকা সংখ্যাটো 153টা আৰু 165টা এনেকুৱা স্পেচিছ আমি টাইগাৰ ৰিজাৰ্ভ হিচাপে এইবাৰ গহপুৰত বাঘৰ সন্ত্ৰাস বাঘে খাইছে গোহালিৰ গৰু আহত কৰিছে মানুহ বাঘৰ ভয়ত সন্ধিয়া হ'লেই ঘৰৰ ভিতৰত সোমাই থাকিব লাগে গাঁৱৰ ৰাইজ গহপুৰৰ কাজিৰঙাৰ ষষ্ঠ সংযোজনৰ গাতে লাগি থকা দক্ষিণ অঞ্চলৰ বিশেষকৈ গমিৰি মেইল বজাৰ আদি অঞ্চলত দীৰ্ঘদিন ধৰি বাঘে ঘৰচীয়া জীৱ জন্তু খাইছে যদিও বাঘ ধৰিবলৈ বিশেষ ব্যৱস্থা কৰা নাই বন বিভাগে বাঘৰ আক্ৰমণত দুজনী গৰু মৃত্যু হোৱাৰ উপৰিও কেইদিনমান পূৰ্বে এজন মানুহক আহত হয় উল্লেখযোগ্য যে এই অঞ্চলত অকল বাঘেই নহয় বনৰীয়া হাতী বন গাহৰি আদিও সন্ত্ৰাস চলাই আহিছে দীৰ্ঘদিন ধৰি গহপুৰৰ গমৰি অঞ্চলত বাঘৰ আতংকই বিৰাজ কৰিছে দিন নিশা একাকাৰ কৰি এতিয়া ৰাইজ সন্তুষ্ট হৈ থাকিবলগীয়া হৈছে বাঘক লৈ সতীৰ্থই দেখাব মই গমৰি অঞ্চলত উপস্থিত আছোঁ আৰু এনেদৰে ৰাইজ আছে আৰু কিছুদিন পূৰ্বে আচলতে বাঘৰ আক্ৰমণত আহতও হৈছে দুগৰাকীকৈ ব্যক্তি আৰু তাৰ পাছতে ৰাইজ অধিক আচলতে শংকিত হৈ পৰা পৰিলক্ষিত হৈছে আমি কথা পাতিম স্থানীয় ৰাইজ হৈছে কওকচোন আমি শুনি আহিছোঁ বাঘৰ এক আতংক ইয়াত বিৰাজ কৰিছে হয় ইয়াত আমাৰ গমি অঞ্চলত বাঘৰ মানে সন্ত্ৰাসটো বেছি চলিছে আৰু ইতিমধ্যে 2-1 মানুহকো আক্ৰমণ কৰিছে বাঘে ক'ৰ মানুহক আক্ৰমণ কৰিছে আমাৰ স্থানীয় মানে গাঁৱৰে গমিৰি অঞ্চলৰে মানুহ হয় তাৰপিছত গৰু চাপৰিলে আমি গৰু মেলি দিওঁ কিন্তু সেইবিলাক গৰুৰ ভিতৰত কেতিয়াবা 2-3টাকৈ নাইকিয়া হয় গৰুটো বাঘে ধৰি ৰাখে ভিতৰতে বাঘ দেখিছেনে বাঘ মই সাক্ষাতত দেখা নাই কিন্তু ৰাইজে দেখিছে কেমেৰা মোবাইলত তেওঁলোকে উঠাই মানে দেখুৱাইছে আমাক গতিকে ৰাতি হ'লেই গোল্লা হ'লেই বেলি পৰিলেই আপোনাৰ বাঘ গোজৰ মাত শুনি পাওঁ
খোজা পাৰ মানুহ বিশেষকৈ মহিলা মানুহে বেছি ভয় কৰে, তেওঁলোকে ঘৰৰ ভিতৰৰ পৰা ওলাই নাহে। এতিয়া ৰাতি আমিও নোলাওঁ, এতিয়া যিটো দেখিছোঁ পৰিস্থিতি। বাঘৰ গুজৰণি শুনা পায়? শুনা পাওঁ, বাঘৰ গুজৰণি দুদিনে তিনিদিনৰ মূৰে মূৰে আমি শুনা পাই থাকোঁ। হয় হয়, নিশ্চয় আচলতে ভয়বিধ হৈ আছে আৰু আছে স্থানীয় ৰাইজ। বাঘৰ আতংকই আপোনালোকক বিৰাজ কৰিছে, ভয় লাগে নিশ্চয়? ভয় অৱশ্যে লাগে, বাঘ আৰু ধৰি লওক জংঘলৰ ৰজা, আৰু বাঘৰ লগত ভয় কোনেনো নকৰে। আৰু খন্তাস বাঘ এইটো বহুত চলাই আছে, ইয়াত গাই গৰু বহুত মাৰি আছে আৰু মানুহ লগতে জখম কৰি পেলালে। এতিয়া বাঘৰ সন্ধিয়া ঠিক বেলি ডুবাৰ আগতে বাঘৰ যি গজৰ মাৰে, মানে মানুহবিলাক চব ভয়তে কঁপি ভিতৰৰ পৰা বাহিৰ ওলাব নোৱাৰে। এতিয়া নিশা হ'লে বাহিৰ ওলোৱা আপোনালোকৰ বন্ধ হৈ পৰিছে? আমাৰ নিশা হ'লে বাহিৰ ওলোৱা বন্ধ হৈ পৰিছে। আৰু ধৰি লওক বাঘটো বাঘেই, আৰু তাৰপিছত হাতীৰ যি খন্তাক আছে, কোনো মানে চৰকাৰে তেনেকুৱা পদক্ষেপ লোৱা নাই। ডিপাৰ্টমেণ্টক আমি কওঁ, ডিপাৰ্টমেণ্টে কয় আমাক ফৰেষ্ট বৰগাং দেখুৱায়, আৰু বৰগাঙৰ পৰা মানুহ ইয়াত আহি পাওঁতে পাওঁতে হাতীয়ে দুই তিনিটা ঘৰ ভাঙিয়ে দিয়ে। বানে ধোৱা কোৰোৱাৰ খেতিয়কে এতিয়া সৰিয়হ খেতিৰে আশাৰ সপোন ৰচিছে। লহপহীয়াকৈ হৈ উঠা সৰিয়হত জাক জাক বনৰীয়া ম'হে চলাইছে তাণ্ডৱ। জাক জাক বনৰীয়া ম'হে কৃষকৰ সপোন থানবান কৰিছে। স্থানীয় বন বিভাগৰ সহায় বিচাৰি হাইৰাণ হৈ পৰিছে কোৰোৱাৰ কৃষক। খেতিয়েই নহয়, প্ৰাণৰ সংকটো ভুগিছে পশ্চিম দৰঙৰ বৃহত্তৰ অঞ্চলৰ ৰাইজ। কৃষক ৰাইজৰ অনুৰোধ, বনৰীয়া ম'হবোৰ আঁতৰাই নিয়া। সঁচাকৈ বনৰীয়া ম'হৰ যিটো উৎপাত, এই বছৰো ৰাইজে বেহাৰৰ খেতি কৰিছে, কিন্তু ইয়াৰ আগতেও বেহাৰৰ খেতি কৰিছিলে। ইয়াতে বনৰীয়া ম'হৰ বহুত ওপৰত লোক চলে, আপুনি দেখিছে তাতে ম'হ এটা পুই আছে, আৰু বাকী যিখিনি ম'হ আছে চাপৰিত আছে, নিশা হ'লে আপোনাৰ খেতিপথাৰত আহিব আৰু ৰাইজৰ যথেষ্ট অসুবিধা হয়। ইয়াৰ আগতেও আমি বন বিভাগৰ লগত যোগাযোগ কৰিছিলোঁ, যিখিনি আমাৰ মানে বিভাগীয় কৰ্তৃপক্ষ তেওঁলোকক জনোৱা হৈছে, কিন্তু তেওঁলোকে কোনো ব্যৱস্থা নলয়। গতিকে ৰাইজৰ যথেষ্ট অসুবিধা হৈছে। ৰাইজে ধান খেতি কৰাৰ ধান খেতিৰ পৰা বিৰত থাকিলে, এনেকুৱা সৰিয়হ খেতি কৰিছে, কিন্তু কৰিলেও কি হ'ব, মানে যথেষ্ট বনৰীয়া ম'হৰ উপদ্ৰৱ। পশ্চিম দৰঙৰ বৃহত্তৰ অঞ্চলৰ ৰাইজৰ মাজত আতংকময় পৰিৱেশে বিৰাজ কৰিছে। বনৰীয়া ম'হে প্ৰাণ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে খেতিৰ পৰা তহিলং কৰিছে হাজাৰ হাজাৰ এয়া বনৰীয়া ম'হে। বানে ধোৱা কোৰোৱাৰ খেতিয়কৰ সমস্যা এতিয়া বনৰীয়া ম'হ। সৰিয়হৰ খেতিত জাক জাক বনৰীয়া ম'হৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে, য'ত এতিয়া স্থানীয় বন বিভাগৰ সহায় বিচাৰে, কিন্তু খেতিয়কসকল হাইৰাণ হৈ পৰা পৰিলক্ষিত হৈছে। খেতিয়কৰ সমস্যা হৈ পৰিছে এতিয়া বনৰীয়া ম'হ। বানে ধোৱা কোৰোৱাৰ খেতিয়কৰ সমস্যা এতিয়া বনৰীয়া ম'হ। ডিব্ৰুগড় চুৰিকল গো মাংস সৰবৰাহৰ অভিযোগত তিনিজনক গ্ৰেপ্তাৰ। মিৰাজ খান, ৰফিক খান, ইমৰাণ আলীক গ্ৰেপ্তাৰ কৰা হৈছে। অসম গো সুৰক্ষা আইনৰ অধীনত গ্ৰেপ্তাৰ 799/22 নম্বৰ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে আটাইকেইজনক। পুনৰবাৰ জনাইছো, ডিব্ৰুগড় চুৰিকৈ গো মাংস সৰবৰাহৰ অভিযোগত তিনিজনক গ্ৰেপ্তাৰ। মিৰাজ খান, ৰফিক খান, ইমৰাণ আলীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। অসম গো সুৰক্ষা আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছে তিনিজনকৈ বেপাৰীক। ইতিমধ্যেই অসম গো সুৰক্ষা আইনৰ অধীনত 797/22 নম্বৰ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে আটাইকেইজনক। ডিব্ৰুগড়ত চুৰিকৈ গো মাংস সৰবৰাহৰ ঘটনা সংঘটিত হৈছে। এই সৰবৰাহৰ আঁৰত জড়িত থকা তিনিজনক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰা হৈছে। আটকাধীন তিনিজন হৈছে মিৰাজ খান, ৰফিক খান আৰু ইমৰাণ আলী। আৰু ইতিমধ্যে আমি জনাইছোঁ যে অসম গো সুৰক্ষা আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছে তিনিওকে। 797/22 নম্বৰ গোচৰত গ্ৰেপ্তাৰ কৰা হৈছে আটাইকেইজনক। ফলে তিয়কত বিচৰণ কৰি থকা গঁড়ৰ আক্ৰমণত গো ধানৰ মৃত্যু। বৰ্তমান এটা জলাশয়ত বিচৰণ কৰি আছে গঁড় দুটাই। তিয়কৰ কাকৈজান অঞ্চলত দুটাকৈ গঁড়ৰ মুক্ত বিচৰণ। মানুহলৈ চোঁচা লৈছে গঁড়ে। গঁড় খেদোৱাৰ চেষ্টা বন বিভাগৰ। বনাঞ্চললৈ গঁড় খেদি পঠিয়াবলৈ সক্ষম হোৱা নাই বন বিভাগ। তিনিকুৰিয়াৰ এখন পথাৰত অৱস্থান কৰি আছে গঁড় দুটাই। দৃশ্য আমি দেখুৱাইছো তিয়কৰ এই ঘটনা, য'ত বিচৰণ কৰি আছে গঁড়ে আৰু গঁড়ৰ আক্ৰমণত ইতিমধ্যে গো ধানৰ হৈছে মৃত্যু। আৰু এটা জলাশয়ত বৰ্তমান বিচৰণ কৰি আছে গঁড় দুটাই। তিয়কৰ কাকৈজান অঞ্চলত দুটাকৈ গঁড়ৰ মুক্ত বিচৰণৰ ঘটনা। মানুহলৈ চোঁচা লৈছে গঁড়ে। গঁড় খেদোৱাৰ চেষ্টা বন বিভাগৰ। বনাঞ্চললৈ গঁড় খেদি পঠিয়াবলৈ সক্ষম হৈছে এতিয়ালৈকে সক্ষম হোৱা নাই বন বিভাগ। তিনিকুৰিয়াৰ এখন পথাৰত অৱস্থান কৰি আছে গঁড় দুটাই।
গরু খেদার এক দৃশ্য বন্দী হয়েছে কেমেরাত। যদি গড়ৰ আক্রমণত গো ধনের মৃত্যু হয়েছে, বনাঞ্চল গড় খেদি পঠাবলৈ সক্ষম হওয়া নাই বন বিভাগে। কিন্তু আমি দৃশ্য দেখছি তিনিকুড়িয়ার এখন পথারত এনেদরে দুটাক গড়ের অবস্থান। আৰু এই ঘটনা এটা চাঞ্চল্যৰ সৃষ্টি কৰিছে বনাঞ্চল তিনিকুড়িয়াৰ। ফলে কাহিলিপথে মহানগরী নুনমাটিত বিচরণ করলে এটা প্রকাণ্ড হরিণে। হরিণটির মুক্ত বিচরণ প্রত্যক্ষ করেছে অঞ্চলবাসীয়ে। মহানগরীর মেগজিন পথত মুক্ত বিচরণ করে হরিণটে। পাহাড়ের নামি অহার সন্দেহ করা হয়েছে হরিণট। রাজপথত চলাচল করা হরিণট কথমবি রক্ষা পড়ে যান বাহনের খুন্দারপর। প্রাত ভ্রমণ করবলে অহা পথাচারিয়ে হরিণট প্রত্যক্ষ করে পাহাড় খেদি পঠিয়ায়। খাদ্যর সন্ধানত প্রায় মহানগরীর নারেঙ্গি সাতগাঁও আদি অঞ্চলের রাজপথত বন্যহস্তী আর হরিণর বিচরণ স্বাভাবিক ঘটনা হয়ে পড়েছে। পুনরায় জানাইছো যে কাহিলি পোয়াতে মহানগরীর নুনমাটিত বিচরণ করলে এটা প্রকাণ্ড হরিণে। হরিণটির মুক্ত বিচরণ প্রত্যক্ষ করে অঞ্চলবাসীয়ে। মহানগরীর মেগজিন পথত মুক্ত বিচরণ করে হরিণটে। পাহাড়ের নামি অহার সন্দেহ করা হয়েছে হরিণট। রাজপথত চলাচল করা হরিণট কথমবি রক্ষা পড়ে যান বাহনের খুন্দারপর। প্রাত ভ্রমণ করবলে অহা পথাচারিয়ে হরিণট প্রত্যক্ষ করে পাহাড়ের খেদি পঠিয়ায়। খাদ্যর সন্ধানত প্রায় মহানগরীর নারেঙ্গি সাতগাঁও আদি অঞ্চলের রাজপথত বন্যহস্তী আর হরিণর বিচরণ স্বাভাবিক ঘটনা হয়ে পড়েছে। আমি রাতেপা ওয়ার্কিং করব আহতো। ওয়ার্কিং করব আহতে দেখা পালো হরিণাটো মানে এইখন পাহাড়ের পর নামি আছে। নামি এইখন সিরাখানার লগত লাগি থাকা পাহাড়তো সিরাখানার পর প্রায় আগে গেছে এনেকে। আর ঠিক ঠান্ডার সিজনত নামি আহে। নামি আর পিছত এটা রাস্তার মাজত যেহেতু ইফালের পর গাড়ি গই আছে, ইফালের পর গাড়ি গই আছে, মানে আমারও অল্প নিজকেও বেয়া লাগে যদি বাইচান্স কিনা গাড়ি যদি এক্সিডেন্ট করে দিয়ে ইমান ডর হরিণা এটা। গতিকে এই আমি হরিণা কিছু বেলেগত পহু বলে কয়, আমি হরিণা বলিয়ে কোম এইখান প্রায় নামিয়ে আই থাকে। এই মানে এইখান এইখান পাহাড়ত প্রায় আছে। সাধারণ স্টিল এনেকই পরে, মাইথন স্টিল এনেকই পরে, ধমকই
আৰু একেটা দুখ খবৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মাতৃ দেহাৱসান 100 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে হীৰাবেন মোদীয়ে আহমেদাবাদৰ এখন হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰে পুৱা নিশা 3:30 মৃত্যু হয় হীৰাবেন মোদীৰ বুধবাৰ বিয়লি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শেষবাৰৰ বাবে সাক্ষাৎ কৰিছিল মাতৃক গুজৰাটৰ গান্ধীনগৰৰ ৰাইছানত কনিষ্ঠ পুত্ৰৰ সৈতে তেওঁ বাস কৰিছিল আৰু ইতিমধ্যে আহমেদাবাদত উপস্থিত হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু হস্পিটেলৰ পৰা ঘৰলৈ নিয়াৰ অৱস্থাত তেওঁ তাত দেখিবলৈ পোৱা গৈছিল আৰু প্ৰধানমন্ত্ৰীসহ 3 পুত্ৰই মুখাগ্নি কৰিলে মাতৃৰ আৰু কিছু পূৰ্বৰ আমি দৃশ্য দেখুৱাইছো য'ত প্ৰতিটো ৰাজনৈতিক পৰিক্ৰমা বা তেওঁৰ জীৱনৰ প্ৰতিটো গুৰুত্বপূৰ্ণ সময়ৰ পূৰ্বে তেওঁ মাতৃক সাক্ষাৎ কৰিছিল মাতৃৰ চৰণ ধুই তেওঁৰ সৈতে মত বিনিময়ো কৰা পৰিলক্ষিত হৈছিল আৰু গুজৰাটৰ নিৰ্বাচনৰ সময়ছোৱাতো দেখিবলৈ পোৱা গৈছিল যে বহু সময় ধৰি তেওঁ মাতৃৰ সৈতে মত বিনিময় কৰিছিল কথা পাতিছিল একেলগে বহি চাহ খাইছিল সেইসমূহো দৃশ্য আৱদ্ধ হৈছিল আৰু বুধবাৰে তেওঁ শেষবাৰৰ বাবে মাতৃক সাক্ষাৎ কৰিছিল আহমেদাবাদৰ এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে হীৰাবেন মোদীৰ আৰু মাতৃৰ অন্তিম যাত্ৰাত এনেদৰে উপস্থিত থাকে প্ৰধানমন্ত্ৰীগৰাকী আৰু ইতিমধ্যে হীৰাবেন মোদীৰ শেষকৃত্য সম্পন্ন কৰা হৈছে আৰু বহুকেইটা সময়ত মাতৃৰ সৈতে এনেদৰে একেলগতে প্ৰধানমন্ত্ৰীক দেখিবলৈ পোৱা যায় মাতৃৰ সৈতে মত বিনিময় কৰা দৃশ্য দেখিবলৈ পোৱা যায় বা বিভিন্ন সময়ত যেতিয়া গুজৰাটৰ নিৰ্বাচন বা তেওঁৰ জীৱনৰ ৰাজনৈতিক পৰিক্ৰমা যিসমূহ উল্লেখনীয় দিশসমূহ থাকে সেই সময়ছোৱাতেই এনেদৰে তেওঁ মাতৃক সাক্ষাৎ কৰা পৰিলক্ষিত হয় মাতৃক লৈ এনেদৰে তেওঁ কিছু সময় মুকলি স্থানতো অতিবাহিত কৰে বিভিন্ন কথা বতৰা কয় দুয়োগৰাকীয়ে আৰু আজিৰ দিনটোত 3গৰাকীকৈ পুত্ৰই মুখাগ্নি কৰি শেষ বিদায় জনায় হীৰাবেন মোদীক পৰৱৰ্তী খবৰলৈ আগবাঢ়িছো ৰঞ্জী ট্ৰফিত অসমৰ জয় 18 ৰাণত হায়দৰাবাদক পৰাস্ত কৰিলে অসমে দুটাকৈ ইনিংছত ৰিয়ান পৰাগে দখল কৰিলে 8টাকৈ উইকেট দ্বিতীয় ইনিংছত ৰিয়ানৰ বিস্ফোৰক 28 বলত 78 ৰাণ সংগ্ৰহ ৰিয়ান পৰাগলৈ মেন অব দ্য মেচ সন্মান গুৰুত্বপূৰ্ণ খবৰ ৰঞ্জী ট্ৰফিত জয় অসমৰ 18টাকৈ ৰাণত হায়দৰাবাদক পৰাস্ত কৰিছে অসমে দুটা ইনিংছত ৰিয়ান পৰাগে দখল কৰিলে 8 উইকেট দ্বিতীয় ইনিংছত ৰিয়ানৰ বিস্ফোৰক 28টা বলত 78 ৰাণ সংগ্ৰহ ৰিয়ান পৰাগলৈ মেন অব দ্য মেচ সন্মান ৰঞ্জী ট্ৰফিত অসমৰ জয় ফলে দক্ষিণ কামৰূপৰ সোণতলীত এক অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে সোণতলীৰ ডেকাচাং বৰীৰ বৰীয়া বজাৰত অগ্নিকাণ্ডৰ ঘটনা অগ্নিকাণ্ডৰ ফলত 15খনকৈ দোকান সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে নিশা প্ৰায় 3:30 বজাৰ ঘটনা বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সন্দেহ কৰা হৈছে ৰাইজৰ প্ৰচেষ্টাত নিৰ্বাপিত কৰা হয় জুই অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী পলমকৈ উপস্থিত হোৱাৰ অভিযোগ উঠিছে পুনৰ জনাইছো দক্ষিণ কামৰূপৰ সোণতলীত এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সোণতলীৰ ডেকাচাং বৰীবৰীয়া বজাৰত এই অগ্নিকাণ্ডৰ সূত্ৰপাত হয় অগ্নিকাণ্ডৰ ফলত 15খনকৈ দোকান জুইত যা যায় নিশা প্ৰায় 3:30 বজাত সংঘটিত হয় এই অগ্নিকাণ্ড বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সন্দেহ ৰাইজৰ প্ৰচেষ্টাত নিৰ্বাপন কৰা হয় জুই অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী পলমকৈ উপস্থিত হোৱাৰ অভিযোগ জুই লাগিছিলে মানুহ মানে আমিতো শুই আছোঁ টোপনি তেতিয়া মানুহ হাল্লা উঠাইছে চিঞৰি আছিলে জুই লাগিছে জুই লাগিছে তেতিয়া আমি সাৰ পাই আহি চাওঁ বুলি নাই তাৰমানে জুই লাগিছে জুই মানে প্ৰকাণ্ড জুই হৈ গৈছে তেতিয়া এতিয়া আমি আহিলোঁ ৰাইজৰ মানুহ গোটেইখিনি আহিল দৰা দৰি কৰি আহি যোনে যেনেকৈ পাৰিছে পানী বাল্টি দি বা বিভিন্ন প্ৰকাৰে মটৰে দি পানী দি হ'লে জুইটো নুমাইছে তেতিয়া তেতিয়ালৈকে মোটামুটি 7খন দোকান একেবাৰে ভস্মীভূত হৈ গ'ল জুই নুমোৱালৈকে তাৰপিছত আশে পাশে ইফালে 4খন সিফালে 4খন দোকান মাল চাল ওলাই আনি মানুহ ঘৰ চৰ ভাঙি দিলে জুইটো নুমাবৰ কাৰণে এনেকৈ মোটামুটি 15খনমান দোকানৰ বহুত লোকচান হৈ গ'ল কিমান টকাৰ ক্ষতি হৈছে অনুমানটো আমি ৰাইজে কোৱা হৈছে মতে মোটামুটি 1 কৰোৰ ঘৰ আৰু দোকান মিলি অৱশেষত বন বিভাগৰ জালত পৰিল চলিত বৰ্ষৰ প্ৰথম ভাগত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত গঁড় নিধনত জড়িত অন্তিমটো অভিযুক্ত বুধবাৰে মাজনিশা বিশ্বনাথ আৰক্ষীৰ সহযোগত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ চলোৱা অভিযানত গঁড়ৰ চোৰাং চিকাৰত জড়িত থকাৰ অভিযোগত চতিয়াৰ পৰা আটক কৰা হয় ছয়ফুল ইছলাম নামৰ অভিযুক্তক অভিযানৰ নেতৃত্ব প্ৰদান কৰা কাজিৰঙা ৰাষ্ট্ৰপতি উদ্যানৰ সঞ্চালক যতীন্দ্ৰ নাথ শৰ্মাই প্ৰকাশ কৰা মতে
চলিত বৰ্ষৰ 20 জানুৱাৰীত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ শিলে খুন্দাত উদ্ধাৰ হৈছিল এটা গঁড়ৰ মৃতদেহ। চোৰাং চিকাৰীয়ে গঁড়টো নিধন কৰি কাটি নিয়ে খৰ্গ। পৰৱৰ্তী সময়ত বন বিভাগ আৰু আৰক্ষী বিভাগৰ অভিযানত গঁড় নিধনত জড়িত 7 জনক কৰায়ত্ত কৰা হয়, যদিও এজনে আত্মগোপন কৰে কেৰেলাত। বুধবাৰে কেৰেলাৰ পৰা আহি বিশ্বনাথৰ ছটিয়া পোৱাৰ পিছতে বিশেষ সূত্ৰৰ ভিত্তিত আটক কৰা হয় ছাইফুল ইছলামক। গঁড়ৰ চোৰাং চিকাৰত অভিযুক্ত ছাইফুল আন বহু গঁড় হত্যাত জড়িত থকাৰ সন্দেহ। উদ্যান কৰ্তৃপক্ষৰ আটকাধীন চোৰাং চিকাৰীটোৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। আমাৰ আৰম্ভণিতে এটা গড় আমাৰ কোৱাৰা ৰেঞ্জত মানে ব্ৰহ্মপুত্ৰ কিনাৰত তাৰ যিকেইজন মানে চোৰাং চিকাৰী আছিলে প্ৰায় কেইজনক কৰায়ত্ত কৰা আছিলে, প্ৰায় 7 জন অলৰেডি ধৰা আছিলে তেওঁলোকক। আৰু এতিয়া ৰিচেণ্টলি পুলিচে আমাৰ 3rd week ডিচেম্বৰ 3rd week আৰু 2 জনক ধৰিছে আৰু গোটেইকেইজন দাগী অপৰাধী। এজন বাকী আছিলে, সেইজনক আমি ফ'ল' কৰি আছিলোঁ, এইটো নৰ্থ বেংকৰ ছাইডৰ পৰা, সি কেৰেলাত কাম কৰি আছিলে। যোৱাকালি ৰাতি 1টা বজাত আমি তাক কৰায়ত্ত কৰিবলৈ সক্ষম হ'লোঁ, কাৰণ কেৰেলাৰ পৰা আহিছিলে, উৰাজাহাজত আহি গুৱাহাটী, গুৱাহাটীৰ পৰা আকৌ গাড়ীৰে আহিলে তাত, আৰু তাক ফ'ল' কৰি থকা আছিলে, পাৰ্চিউ কৰা আছিলে। আৰু এতিয়া দেখিছোঁ তাক ইণ্টাৰগেট কৰিছে, ইও এটা বহুত ডাঙৰ হয়তো বেছি গড় মানে হত্যাত মানে সিও জড়িত হয়। ভূমি বিবাদক লৈ দুটা পক্ষৰ মাজত হোৱা হতাহতি মাৰপিটত কোকৰাঝাৰত এজন লোকৰ মৃত্যু হৈছে। গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত সজীৱ শেখ নামৰ যুৱকজনৰ চিকিৎসাধীন অৱস্থাত হয় মৃত্যু। 22 বছৰ পূৰ্বে বিক্ৰী কৰা আধা বিঘা মাটিক লৈ সৃষ্টি হৈছিল দুই পক্ষৰ মাজত সংঘাত। মুকৰাপাৰাৰ টুনপাৰাত থকা ফাতেমা বিবি নামৰ মহিলাগৰাকীয়ে মমিন শেখ আৰু মকবুল পাৰমানিক নামৰ লোকজনক বিক্ৰী কৰিছিল আধা বিঘা মাটি, কিন্তু উক্ত মাটিত ফাতেমা বিবিৰ ভাতৃ ৰেজাবুল মন্দে একঠা মাটি বলপূৰ্বক দখল কৰাক লৈ সৃষ্টি হয় সংঘাতৰ। ফাতেমাৰ ভাতৃ ৰেজাকুলৰ নেতৃত্বত অহা এটা গোটে বাঁহৰ লাঠি দাগ কুঠাৰেৰে আক্ৰমণ কৰাত সজীৱ শেখ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। পিছত জি এম চি এইচত মৃত্যু হয় সজীৱ শেখৰ। আনহাতে ঘটনাত আহত ৰেজাকুল মণ্ডল আৰু ইমৰাণ ওৰফে বুলবুল শেখক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। এই ঘটনাক লৈ উত্তপ্ত হৈ পৰিছে মুকৰাপাৰা। আমি দুজন মানুহ কৰায়ত্ত কৰিছোঁ ইতিমধ্যে, বাকী দুজন আমাৰ ইনভেষ্টিগেশ্যন এটা। অসম বহুমুখী সমবায় সমিতি লিমিটেডৰ অভিযান, যোৰহাটস্থিত মুখ্য কাৰ্যালয়ৰ সমবায় বিভাগৰ অভিযান। সমবায় সমিতিখনত বহু অনিয়ম চলি থকাৰ অভিযোগ। সমগ্ৰ অসমতে থকা সমবায় সমিতিখনৰ শাখাত চলিছে এই অভিযান। সমগ্ৰ অসমতে আছে শতাধিক সক্ৰিয় শাখা, মুখ্য কাৰ্যালয় সমবায় বিভাগে চিল কৰি দিয়াৰ সম্ভাৱনা। পুনৰবাৰ জনাইছো যে অসম বহুমুখী সমবায় সমিতি লিমিটেডৰ অভিযান চলিছে। যোৰহাটস্থিত মুখ্য কাৰ্যালয়ত সমবায় বিভাগে চলাই অভিযান। সমবায় সমিতিখনত বহু অনিয়ম চলি থকাৰ অভিযোগ উঠিছে। সমগ্ৰ অসমতে থকা সমবায় সমিতিখনৰ শাখাত চলিছে এই অভিযান। সমগ্ৰ অসমতে আছে শতাধিক সক্ৰিয় শাখা, মুখ্য কাৰ্যালয় সমবায় বিভাগে চিল কৰি দিয়াৰো সম্ভাৱনা আছে। কলিয়াবৰ শালপাৰা গাঁৱত উদ্ধাৰ কৰা হৈছে এটা আহত পহু পোৱালি। এখন চাৰিচকীয়া অচিনাক্ত বাহনৰ খুন্দাত আহত হয় প্ৰায় ছমহীয়া পহু পোৱালিটো। আহত পহুটো উদ্ধাৰ কৰিবলৈ গৈ আঘাতপ্ৰাপ্ত হৈছে দিব্যজ্যোতি নাথ নামৰ এজন কিশোৰ। স্থানীয় লোকৰ খবৰৰ ভিত্তিত শিলঘাট বন বিভাগৰ বনকৰ্মী ঘটনাস্থলীত উপস্থিত হৈ চমজি লয় আহত পহুটো। আমাৰ লগতে সময় হৈছে বাতৰিৰ পৰা বিদায় লোৱাৰ।